বৰ্তমান উঠি অহা উঠি অহা প্ৰজন্মক নিজৰ জাতিটো ৰক্ষাৰ ক্ষেত্ৰত নিজৰ সংস্কৃতিটো ৰক্ষাৰ ক্ষেত্ৰত আপুনি কিবা তেতিয়া মইতো ব্যক্তিগতভাৱে পৰামৰ্শ সদায় দিয়ে আছোঁ যে এদিন আমি স্মৰণ কৰিব লাগিব যিহেতু বিষ্ণুৰাভাই আমাৰ ঘৰতে আছিল হয় হয় ঊনৈছশ পঞ্চল্লিছ চনত হয় হয় সেই বছৰ এনেকুৱা ধৰণৰ মানুহৰ এটা মানসিকতা এনেকুৱা এটা হৈছিল যে এইবোৰ হাবিয়ে জংঘলে পূজা সেৱা কৰাবোৰ অনৰ্থক গতিকে এইবোৰ গছৰ গুৰিত কি এইবোৰ অনৰ্থক এনেকুৱা ধৰণৰ এটা অপপ্ৰচাৰ এটা হৈছিল অপপ্ৰচাৰ হোৱা সময়খিনিতে তেতিয়া সেই পঞ্চল্লিছ চনৰ পাঁচখন পাঁচখন গাঁৱে দেও নামৰ দিনাখন পূজালৈ নাহোঁ বুলি বিদায় লৈ বিদায় ল'লে কিন্তু চৌৰাল্লিছ চনত আহিছিল ৰাভাই গোটেই পূজাটো শনিবাৰৰ দিনাখনৰ পৰা আহি গাঁওখনত ফুৰিলে দেওবাৰে কি কৰে সোমবাৰে কি কৰে মঙ্গলবাৰে কি কৰে গোটেইখিনি অধ্যয়ন কৰিছিল কিন্তু পঞ্চল্লিছ চনত কিবা কাৰণত যেনুন্দন নেপালেহি যে তেনেকুৱা বিদায় লোৱা এটা পৰ্ব এটা হ'ল নাজানে ঠিক পূজাৰ দিনাখন হেৰি পালেহি ৰাতি প্ৰায় পিছদিনাখন পূজাৰ পিছদিনাখন তেতিয়া ৰাভাই আহিছে বুলি আমাৰ ঘৰত মানে এই প্ৰায় গোট খায় আৰু এই যিবিলাকৰ গাঁও গাঁওসমূহৰ বিশেষকৈ মুখিয়াল মানুবিলাকে আলোচনা করে। তেতিয়া সেই কথাটো তেওঁ গম পালে যে পাঁচখন গাঁৱে বিদায় ললে বুলি তেতিয়া সেই বিদায় লোৱাত তেওঁ ৰাইজক কলে যে আপোনালোকে কিয় বিদায় ললে এদিন আপোনালোকে এই বাধ্য পূজাটোৱে আপোনালোকৰ এদিন সোণোৱাল কছাৰী ধ্বজা হব বুলি কৈছে তেতিয়া সেই মই সেই কথাবিলাক মই কিতাপতো লিখি দিছোঁ লগে লগে এজনে উত্তৰ দিছিলোঁ যে আমি ওলোৱা কিছু গাতত নোসোমায় আমি ওলালোঁ দেৱতাকক জনালোঁ কিন্তু ৰাভাই পুনৰ কৈছিল যে ওলোৱা কেঁচু গাঁতত নোসোমাই সঁচা আৰু ই বেছিদিন জীয়াই নাথাকে চৰাই চিৰিকটিয়ে খাই পেলাই এতিয়া চৰাই চিৰিকটিয়ে খাই পেলাই অৰ্থটো কি বুজাইছে এতিয়া বহল ভিত্তিত চিন্তা কৰিলে জাতিটো শেষ নহ'ব জানো গতিকে গতিকে সেই তেনেকুৱা এজন ব্যক্তিয়ে যদি আমাক পৰামৰ্শ আগবঢ়াই থৈ গৈছে গতিকে ভৱিষ্যত প্ৰজন্মকো মই সেইটো কথা ক'ব বিচাৰোঁ যে তেনেকুৱা এজন ব্যক্তিয়ে তেওঁৰ ৰাভাৰনো আমাৰ সোণোৱাল কছাৰীত যাক থাকক তেওঁ কি প্ৰয়োজন তেওঁৰ ৰাভাৰ গোষ্ঠী সোণোৱালৰ হৈ তেওঁ ক'বলৈ কি প্ৰয়োজন আছে তথাপি জাতিটো এদিন হেৰাই যাব এই বুলিহে তেওঁ এই কোন পরামর্শ আগবাইছিল গৰি এই কথাটো মই হদাই কও কিতাব পত্র মই লিখি দিছো হ্যাঁ তাৰ এই কথা বুজি পৰি তেনে কোৱা যিজন ব্যক্তি এতিয়া হেকত হিৰত লবলগে হৈ গল তেওঁৰ জন্মদিন অমৃত্যু দিন পালন কৰে হ্যাঁ গটিকে হে তেনে কোৱা জন ব্যক্তি মুখৰ জৈখা উলাইছিল যেতিয়া হে কথা লৈ হে গটো আৰু আৰু কৰি হ্যাঁ হ্যাঁ সকলো জাতি আমাৰ অনুষ্ঠান প্ৰতিনিধি কিছমান জিখিনি এতিয়া জেনে কৈ হয়তো ইয়াৰ কিছমান হয়তো মানিব নলগীয়া কথাও থাকিব পাৰে সেইখিনি আমি ভালমতে জুকিয়াই ল'ব লাগে যেনেকৈ আহুধানত বা সেই খেতিৰ মাজত অপত্ৰীণবিলাক গুচাই দিলে যেনেকৈ খেতি শস্য ভাল হয় ঠিক তেনেকৈ আমি সেই অপত্ৰীণবিলাক আমি গুচাই কেনে যে সুস্থভাৱে সবলভাৱে আমাৰ সংস্কৃতিক আমি সবলভাৱে আমি আগুৱাই নিব চেষ্টা কৰিব লাগে আমাৰ মাজত হয়তো কিছুমান আমি উপকৰ্ম অজানিতে আমি আৰু কিছুমান কৰিবও পাৰোঁ সেইখিনি যে এই বাচি বাচি কোনটো ৰাখিলে ভাল হয় কোনটো ৰাখিলে বেয়া হয় হয় এই আমাৰ লোকচান এই লোকচান হয় এই কথাখিনি আলোচনা কৰি আমি ধুনীয়াকৈ সজাই পৰাই ল'লে নিশ্চয় আমাৰ এই জাতি যিটো চাৰিমুঠি জীয়ৰ নিষ্ঠাৰ অৰ্থেহে পূজাটো কৰে এনেই কুকুৰা বলি দি মদ গাহৰি খোৱা পূজাটো নহয় এইটো গতিকে চাৰিমুঠি জীয় নিষ্ঠাৰ হ'বলৈ সকলোকে প্ৰয়োজন এতিয়া জাতি জনগোষ্ঠীৰ চৰাই চিৰিকটি গছ গছনি প্ৰত্যেকৰ কাৰণেহে কৰা হয় গতিকে সেইটো পূজা যদি আমি জীয়াই ৰাখিব নোৱাৰোঁ নিশ্চয় আমি এদিন শেষ হ'ব লাগিব খুব সুন্দৰ কথা কৈছে তেখেতে আমাৰ নিশ্চয় আমি জাতিটো সু সংগঠিত কৰাৰ ক্ষেত্ৰত বিষ্ণু ৰাভাই কিছুমান কথা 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 কৈ গৈছিল তেখেতে ৰাভা ডাঙৰীয়াই তেখেতৰ ঘৰতে আছিল গোটেই কথাখিনি তেখেতে কৈছে যে কিদৰে এটা জাতি কিদৰে সু সংগঠিত কৰিব পাৰি এটা জাতি কিদৰে সু সংগঠিত হয় আৰু বিভিন্ন বহুত বিভিন্ন জাতি উত্থান পতন আছে কোনোবা এটা সময়ত হয়তো কিবা এটা কাৰণত কিবা এটা দুৰ্বল হ'ব পাৰে কিন্তু আমি সেইখিনি যথাসময় দুৰ্বলখিনি আঁতৰাই আমি কেনেকৈ নিজকে সবলভাৱে আমাৰ সংস্কৃতি সংস্কৃতিটোক কেনেকৈ আগবঢ়াই নিব পাৰোঁ আমাৰ মানুহখিনিক কেনেকৈ আগবঢ়াই নিব পাৰোঁ আমাৰ চিন্তাধাৰা কেনেদৰে উন্নত কৰিব পাৰোঁ আমাৰ জীৱনশৈলী আমাৰ কথা বতৰা আমাৰ সম সমাজখন সংগঠিত কৰি এখন সুস্থ আৰু সবল সোণোৱাল জনগোষ্ঠীৰ এখন সমাজকেইদৰে বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনৰ সৈতে আমাৰ সোণোৱাল জনগোষ্ঠীকো এটা খুব সুন্দৰভাৱে সংগঠিত কৰি কিদৰে আগবঢ়াই লৈ যাব পাৰোঁ এই আচলতে যুৱ প্ৰজন্মৰ বাবে তেখেতে আহ্বান জনাইছে গোটেই কথাখিনি লগতে শেষত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে শেষত আপোনাৰ ফালৰ পৰা আপোনাৰ দুআষামান পুনৰ মোৰ ফালৰ পৰা ক'বলৈ আৰু মই সদায় ক'ম হয় হয় যে জাতিটোৱে জীয়াই ৰাখিবৰ কাৰণে নিজৰ পুৰাতীয় সংস্কৃতি আমি সদায় আমি সেইখি চর্চা লাগিব আর চর্চার যোগে যিখিনি অপতীণ সেইখানে আমি আঁতরাই আমি শুদ্ধখানি লব লাগিব সমাজ ব্যবস্থাও তে উত্থান পতন তেনকা হয়েছে আগর যাক মানুষের সম্প্রীতি এ সম্প্রীতিব নাইকিয়া হয়েছে সামূহিকভাবে প্রায় তেনা কর্মবেনা হয়ে গেছে ব্যক্তিকেন্দ্রিক হয়েছে প্রত্যেকটি ক্ষেত্রতে ব্যক্তিকে ব্যক্তিকেন্দ্রিক হওয়টই মানুষ আমার দুর্বলতার চিন্তা সামূহিকভাবে যে মাউখে উঠিলে ঘুড়ি পুরো মন নাই বলে কেছে গতি আমি মাউখে তেতিয়াহে আমি সেই ধরনের ভবিষ্যত আমি জাতিটো আমি জিয়ায় শিক্ষা দীক্ষাকে আদি করে সকল ক্ষেত্রে কেনেকৈ আজি বৈদ্যুতিন যুগত আমি কেনেকৈ আগবাড়ি পড় সে আমি লাগিব কেবল সংস্কৃতি সংস্কৃতিখিনিকে রাখি ধরে রাখলেও নহব সেইখানির মাজেদি আমি কেন আগবাড়ি জিয়া থাকি কাৰণে কি কি লাগিব আর সেইখান সেইখিনিকে হুঁচৰি গীততো দেখুৱাইছে তাৰ গায় সেই হুচৰি গীতটোৱে সেইখিনি উল্লেখ কৰিছে কি কি কৰিব লাগিব এনেই হাতে হাত সাৱটি বহি থাকিলে কণীও আমাক নোখোৱায় তেনেকৈ তেনেকৈ ঠিক ভুৰী হাবুকি বুলি কৈছে ভূলি হাবুকি দুগৰাকী মাতৃ এগৰাকী হ'ল জন্মদাত্ৰী মাতৃ এগৰাকী অনত্ৰীৰ মাতৃ যেনেকৈ জন্মদাতা মাতৃগৰাকী আমনি নকৰিলে মাকে গাখীৰ নোখোৱাই শুই আছে বুলি কাম বন কৰি থাকে ঠিক তেনেকৈ যিটো অন্যদাত মাতৃ পৃথিৱী পৃথিৱীক যেতিয়া আমনি নকৰোঁ হাত আপুনি বহি থাকিব তেতিয়াও পৃথিৱীয়ে কেতিয়াও আমাক আহাৰ যোগান নধৰে পৃথিৱীক আমনি কৰিব লাগিব তেতিয়াহে আমাক পৃথিৱীয়ে আমাক খাবলৈ ভাত মুঠি দিব গতিকে এইখিনি ইটোৰ লগত সিটো সম্পৰ্ক আছে গতিকে সেইধৰণৰ তেনেকুৱা ধৰণৰ আজিৰ যুগত হয়তো হেৰি পৃথিৱীক আমনি কৰি খাবলৈ হ'লে তেনেকুৱা ধৰণৰ আমাৰ পৰিৱেশ নাই সেইধৰণৰ আমি বুদ্ধিৰ বলেৰে আমি আগবাঢ়িব লাগিব কি বুদ্ধিৰে আমি এই ধৰণৰ সুফল লাভ কৰিব পাৰিম আৰু সুবুদ্ধিৰে সু জ্ঞানে আগবাঢ়িলে সেইখিনিহে আমাৰ স্থায়ী হ'ব সেইকাৰণে সেইটোকে ভা ভূ অৰ্থটো তাকেই বুজাইছে ভা ভা মানে ভাৰাস্থখন এই ভুল গোটেই পাব লাগে স্বৰ্গ বুলি এখন আমি বাইথ দৰ্শনত নকয় মৰাৰ পিছত আমি ক'লৈ যাম ক'ব নোৱাৰোঁ গতিকে এই জীয়াই থকা কালতে আমি সুফল পাব লাগে যদি মই অন্যায় কৰিছোঁ ইয়াতে মই শাস্তি ভুগিব লাগে তেতিয়াহে মোৰ পিছৰ জন্মই জানিব যে তেওঁ আমুকটো বেয়া কাম কৰিলে সেইকাৰণে এই জন্মতে তেওঁ শাস্তি ভুগিলে এই কথাটো আনে প্ৰমাণ পাব লাগে তেতিয়া আচল এই বাৰ্থ্য দৰ্শনে সেইটোকে বুজাইছে